নমস্কাৰ আৰু স্বাগতম জনাইছো বহু দিনৰ পিছত স্বাগতম জনাইছো আপোনালোকক নতুন এটা ভিডিঅ' মাজলৈ আজি কোনো ব্লগ নবনাও আৰু বাহিৰতো যোৱা নাই তেনেকে মানে গৈছিলো পাৰ্সেল এটা আহিছে আজি পাৰ্সেলটো এই বক্সটোতে আছে পাৰ্সেলটো কি হয় এই পাৰ্সেলটো আপোনালোকক দেখুৱাম পहिले আনবক্সিংটো চাই লওক তাৰ পিছত বাকি কথাখিনি কৈ আছো আপোনালোকক তো এইটো হে স্পেশাল বক্সটো যত নতুন মালটো আহিছে আৰু স্পেশাল কি এই বস্তুটো খোলাৰ কাৰণে তো খুলি কিনে আপোনালোকক দেখাই আছো তো বস্তুটো এতিয়া ফালি ললো আৰু এইটোৱে হ'ল সেই প্ৰডাক্টটো আৰু লগত আহিছে বিল তাৰপিছত দেখাই লৈছো এইটো মাউণ্টটো আৰু একো নাই তো এইটোৱে মাউণ্টটো এইটো মই অৰ্ডাৰ কৰিছিলোঁ ফ্লিপকাৰ্টৰ পৰা 899 টকা 899 টকা গপ্ৰ মাউণ্ট লৈ ললোঁ লগা আছিলে বহু দিনৰ পৰা লগা আছিলে এই মাউণ্টটো তো হয় আপোনালোকে ঠিকই ভাবিছে এইটো এটা গপ্ৰ মাউণ্ট বা একশ্যন কেমেৰা মাউণ্ট যিটো হেলমেটত লগায় তো দৰকাৰ হৈ আছিলে আৰু যেহেতু মই ভাবিছিলোঁ প্ৰথমৰ পৰাই মটো ব্লগ আৰম্ভ কৰিম এতিয়ালৈকে একশ্যন কেমেৰা বা গপ্ৰ একো ল'ব পৰা নাই যিকি নহওক মাউণ্টটো ল'লোঁ লাহে লাহেকৈ আপগ্ৰেড কৰি থাকিম তো আপোনালোকক মটো ব্লগ দেখাবলৈ চেষ্টা কৰিম আশা কৰোঁ আপোনালোকেও ভাল পাব তো এইখিনিয়ে এতিয়া আপোনালোকক এই মাউণ্টটো সেট কৰি দেখাম হেলমেটত লগাই দেখাম তো এইটো হ'ল মোৰ পুৰণি ষ্টিল বাৰ্ডৰ এডনি সিৰিজৰ হেলমেটটো আৰু ইয়াত মাউণ্ট এটা অলৰেডি লাগি আছে মানে যেতিয়া মই লাষ্ট টাইম নৰ্মেল কেমেৰাটো ইউজ কৰিছিলোঁ তেতিয়া এই মাউণ্টটো ইউজ কৰিছিলোঁ যিকি নহওক এই মাউণ্টটো ইমান ভাল এটা এংগল পোৱা নাযায় তো এই মাউণ্টটোৰ দৰকাৰ হৈ আছিলে মোক তো ফাইনেলি কামটো হৈ গ'ল মানে ভাবিছোঁ আগতে অভ্যাস নাই তথাপিতো চালোঁ হৈ যোৱা হেন পালোঁ এই দুটা অলপ দীঘল হৈ আছে এতিয়া আপোনালোকক পিন্ধি দেখুৱাইছোঁ এইবাৰ তো পিন্ধিলে এই যে মাউণ্টটো এনেকুৱা হয় এনেকুৱা লাগে মানে যি নহওক তো কামখিনি হৈ গ'ল আৰু এইটো আহিছিলে এইটোকে আপোনালোকক দেখুৱাবলগীয়া আছিলে প্লেনিং এটা আহি আছে 15 আগষ্টত মেবি ক'ৰবাত ওলাই যাম আশা কৰোঁ আপোনালোকক ভিডিঅ' দি থাকিব পাৰিম যিহেতু লকডাউনৰ পিছত মানে ব্লগ দিয়া ইমান হোৱাই নাই কাৰণ বাহিৰত যাব পৰা নাই যিখিনি পাৰিছোঁ আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ আৰু চেনেলৰ ৰিচো বহুত ডাউন হৈ গৈছে যিকি নহওক আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে আৰু আপোনালোকক ৰিকুৱেষ্ট কৰোঁ যে আপোনালোকে ভিডিঅ'টো অলপ শ্বেয়াৰ কৰি দিব যাতে চেনেলৰ ৰিচ আহে আৰু অলপ গ্ৰ' হয় আশা কৰা মতে গ্ৰ' কৰিব পৰা নাই কাৰণ ভিডিঅ' দিব পৰা নাই সেইটো দায়ী ময়ে মোৰ ভুলৰ কাৰণে তেনেকুৱা হৈ আছে যদি আপোনালোকে ছাপোৰ্ট কৰে তো নিশ্চয় গ্ৰ' কৰিব পাৰিম আপোনালোকে ছাপোৰ্ট কৰক অলপ ভিডিঅ'টো শ্বেয়াৰ কৰক যিকি নহওক ধন্যবাদ জয় অসম